নাই চৌবিশ ঘণ্টাটো মই কোকৰাঝাৰতে আছিলো দিনৰ এঘাৰটালৈকে দিনৰ এঘাৰটাতে মই কোকৰাঝাৰৰ পৰা আহিছো আৰু কালিতো ৰাতি চাৰে দহটালৈকে কোকৰাঝাৰত প্ৰচেচনেই কৰিছো তিনি ঘণ্টা খোলো অলপ ৰেষ্ট হ'ল তিনি ঘণ্টা ছমাহৰ মূৰত খোলো অলপ অলপ ফ্ৰেছ ফ্ৰেছ লাগিলে গুৱাহাটীটো চাৰিটা সমষ্টি প্ৰত্যেকটো সমষ্টি এক লাখৰ মাৰ্জিনত আহিছে আহিছে হিমন্ত আহিছে আষাঢ়ে বতৰালৈ ঘোঁৰাতে পকাই দিও ওলাই যাবলৈ সঁহাৰি দিবলৈ নাই চৌবিশ ঘণ্টাটো মই কোকৰাঝাৰতে আছিলো দিনৰ এঘাৰটালৈকে দিনৰ এঘাৰটাতে মই কোকৰাঝাৰৰ পৰা আহিছো আৰু কালিতো ৰাতি চাৰে দহটালৈকে কোকৰাঝাৰত প্ৰচেচনেই কৰিছো তিনি ঘণ্টা খোলো অলপ ৰেষ্ট হ'ল তিনি ঘণ্টা ছমাহৰ মূৰত খোলো অলপ অলপ ফ্ৰেছ ফ্ৰেছ লাগিলে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন নামমাত্ৰহে বুলি কৈছে আপুনি গতিকে আজি এক প্ৰতিশ্ৰুত আমি প্ৰতিশ্ৰুতি লাভ কৰিছো গুৱাহাটীটো চাৰিটা সমষ্টি প্ৰত্যেকটো সমষ্টি এক লাখৰ মাৰ্জিনত জিকি